News 18 অসম অর্কেস্ট্রার প্রতিযোগিতা আৰু সেই প্রতিযোগিতাৰ হিতানত বৰখৰাণী বিখয়া বাহতৰ যিখন পূজা এবাৰ 98 সংখ্যক হৈছে সেইখন পূজা আৰু সেইখন পূজায় এইবাৰ শ্রেষ্ঠত্বৰ হিতানত অৰ্থাৎ পৰম্পৰাগত মণ্ডপৰ হিতানত তেওঁলোকে দ্বিতীয় শ্রেষ্ঠত্ব অৰ্জন কৰিবলৈ সক্ষম হৈছে আমি তেওঁলোকক অভিনন্দন জনাম সমান্তৰালকৈ আপোনালোকক নাগাৰা নামৰ মাজলৈ লৈ যাম এ বৰখৰাণী বাহতৰ ঘৰ আমি তেওঁলোকৰ ঘৰলৈ আহিছো বৰখৰাণী বিখয়াৰ ঘৰলৈ ইয়াত নাগাৰা নাম চলি আছে ইয়াত ভক্তপ্ৰাণ ৰাইজে নাগাৰা নাম সুন্দৰকৈ পৰিবেশন কৰিছে বৰখাবা সকলোৰে সৈতে আমি এই মুহূৰ্তত এই পূজা দেখুৱাইছো বৰখৰাণী বিখয়াৰ ঘৰৰ এয়া পূজা আৰু সুন্দৰকৈ ইয়াত কুকুলা ৰংটোৱে যথেষ্ট প্ৰাধান্য পোৱা পৰিলক্ষিত হৈছে আৰু প্ৰত্যেক বছৰে ইয়াত ব্যতিক্ৰম ৰূপত পূজাভাগ দাঙি ধৰা পৰিলক্ষিত হয় এইবাৰো তাৰ ব্যতিক্ৰম হৈছে আধ্যাত্মিকতাক তেওঁলোকে সদায় আগ স্থান দিয়ে আৰু এয়া নাগাৰা নাম আমি দেখুৱাইছো এই মুহূৰ্তত আমাক দেখুৱাই যাব নাগাৰা নাম নাগাৰা নামৰ মাজলৈ যোৱাৰ পাছত আমি বৰখৰাণী বিষয়ৰ ওচৰলৈ যাম বিষয়া পৰিয়ালৰ এয়া 98 সংখ্যক পূজা তেওঁলোকে আধ্যাত্মিকতাৰ সেই পূজাখন পাতিছে তেওঁলোকৰ মন্তব্য আমাক কৰিব ওপৰৰ ভাগতো আমি দেখুৱাইছো সুন্দৰকৈ টেকেলি কোমোৰা তামোলৰ থোক এনেকৈ ধুনীয়াকৈ লগাই থোৱা হৈছে এক সুন্দৰ পৰিৱেশে বিৰাজ কৰিছে সেই দৃশ্যৰ মাজৰ পৰাই আপোনালোকক মই এই মুহূৰ্তত এয়া নাগাৰা নামৰ মাজলৈ কিছু সময়ৰ বাবে লৈ গৈছোঁ তাৰ পাছতে আমি বৰখাবাৰ ওচৰলৈ যাম তেওঁলোকক অভিনন্দন জনাম লগতে তেওঁলোকক উপহাৰৰ টোপোলাটি বঁটাটিও আমি আগবঢ়াম আৰু সেয়া নাগাৰা নামৰ আমি দৃশ্য আপোনাক দেখুৱাইছোঁ লগতে বৰখাবাই বৰ সুন্দৰকৈ নাগাৰা নাম চাই আছে প্ৰথমতে আমি নিউজ 18 অসম নৰ্থ ইষ্টৰ তৰফৰ পৰা অভিনন্দন জনাইছোঁ বা আপোনাক আৰু সেই বঁটাটো প্ৰথমতে আগবঢ়াব বিচাৰিছোঁ অঁ দেউতাক মোৰ পিতৃ অশোক কুমাৰ বিষয়া তৃতীয় পুৰুষ এই পূজা ভাগৰ গতিকে তেখেতে ল'লে বেছি ভাল হ'ব আপোনাক অভিনন্দন জনাইছোঁ আৰু বঁটাটো গ্ৰহণ কৰিবলৈ অনুৰোধ জনাইছোঁ বেষ্ট ট্ৰেডিশ্যনেল মণ্ডপৰ ছেকেণ্ড পজিশ্যনত আপোনাক অভিনন্দন জনাইছোঁ আৰু এই পূজাখন আমি আগৰ পৰাই চাই আহিছোঁ পূজাখনৰ বিষয়ে আপোনাৰ পৰাও জানিম বৰখাবাৰ পৰাও জানিম আৰু উৎপলে আমাক দিলে এই মুহূৰ্তত আমি আপোনাৰ পৰা জানিম পূজাভাগৰ কথা অকণমান জানিব বিচাৰিছোঁ পূজাভাগৰ কথা জানিব বিচাৰিছোঁ লগতে যৌৱনে আমনি কৰে টু এই বিষয়ে অকণমান চমুকৈ জানিম তাৰে পূজাভাগটো মোৰ ককা দেউতা স্বৰ্গীয় বৰকান্ত বিষয়ে আৰম্ভ কৰিছোঁ তাৰপিছত মোৰ দেউতা ক্ষীৰকান্ত বিষয়ে তাৰপৰা এতিয়া মোৰ পাল্লাতে পৰিলে আৰু আমাৰ এতিয়া গোটেইখিনি মিলি আমি কৰোঁ আৰু পূজাভাগ আঠানব্বৈ বছৰত বৰ্ষত ভৰি দিলে আমি ইয়াতে কোনো পৰম্পৰা চেঞ্জ কৰা নাই আমাৰ পূজাৰ কোনো বলি নহয় আৰু যিখিনি আমাৰ বৈদিক ৰীতিভাৱে যিখিনি পূজা আমি সেইটো পূজাই কৰোঁ তাৰ বাবে কোনো বাহ্যিকতা বা তেনেধৰণৰ একো নাই বাকী মা দুৰ্গাৰ আশীৰ্বাদত চলি আছে আৰু চাওঁ আৰু আৰু এটা বছৰ মাজত আছে 100 বছৰ কৰোণাৰ সময়তো আপোনালোকে অনুষ্ঠানীয়কৈ পাতিছিল তেতিয়াও আমি আহিছিলোঁ তেতিয়া ভয়বিহুল নাছিল বা যথেষ্ট জাক জমক নাছিল বা নাগাৰা পাৰ্টি নাছিল কিন্তু নাম প্ৰসংগ আপোনালোকৰ তেতিয়াও চলিছিল কৰোণা কভিডকালীনৰ মাজতো হয় আমাৰ কভিডকালীনৰ মাজতো আমি পূজা হৈছিল আমাৰ এতিয়া ধৰক নাম চাম হোৱা নাই নিউজ 18ক অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু বিচাৰক মণ্ডলীকো ধন্যবাদ জ্ঞাপন কৰিছোঁ পৰম্পৰাগত পূজাৰ দ্বিতীয় স্থান আমাৰ পূজাভাগে লাভ কৰিছে এক উৎসাহ আচলতে 98 বছৰ অতিক্ৰম কৰিলে আমাৰ পূজাভাগ আজু ককা স্বৰ্গীয় বৰদাকান্ত বিষয়াদেৱে ঘট পূজা আৰম্ভ কৰিছিলে ঘট প্ৰতিষ্ঠা কৰি তাৰপিছত মোৰ ককা স্বৰ্গীয় ক্ষীৰদাকান্ত বিষয়াদেৱে প্ৰতিমূৰ্তি স্থাপন কৰি মাৰ সাকাৰ ৰূপৰ পূজা আৰম্ভ কৰিলে এতিয়া সেইটো চলি আহিছে এতিয়া মোৰ পিতৃয়ে দায়িত্ব লৈছে অশোক কুমাৰ বিষয়াদেৱ লগতে খুৰাহঁত আছে তেনেকৈ এতিয়া আমিও সহযোগ কৰিছোঁ যথাসম্ভৱ তেনেকৈ ঘৰৰ মাজতে একেবাৰে পৰিয়াল কেন্দ্ৰিক পূজা এভাগ ৰাইজ আহে আৰু আটাইতকৈ ভাল লাগে যে গুৱাহাটীৰ খুব পুৰণি মানুহখিনিও আহে এই পূজা ভাগলৈ আৰু এই পূজাত কাইলৈ বা তাৰ পাছত দশমীৰ দিনাখন এয়াতো অস্থায়ী পূজা নহয় জানো মূৰ্তি সেয়া উটুৱাই দিয়া হয় সেই আটাইখিনি পৰম্পৰা একে থাকে বাকীসকলত একে সম্পূৰ্ণৰূপে একে থাকে মাৰ সাকাৰ ৰূপৰ আমি বিদায় দিম দশমী দিনাখন পুৱা ভাগত ঘট বিসৰ্জন হয় ঘট বিসৰ্জনৰ পৰা আহি পেলাই আমি ব্ৰত ভাঙো তাৰপিছত সন্ধিয়া সময়ত মাক মাৰ বিসৰ্জনৰ বাবে মানে সাকাৰ
রূপ তো মার বিসর্জন কেতিয়াও হব নরে আমার মাজর পড়া এই পৃথিবীর ব্রা তেওরে তেওরে রচিত গুটেখন এই পৃথিবী আমি সকলো মার হাকার রূপ তো আমি গধুলি সময় বিদায় দিও মার নকলে আকা আমার শিব দুঃখ ধরব না শিব দুঃখ ধরব গতিকে সারু ফালে চাব লাগিব আর বা এই তো যৌবনে আমনে করে দুই অতিক্রম হওঁতে মোৰ পিতৃয়ে ক'লে যে আচলতে আৰু কেইবছৰমান আগৰ পৰাই দেউতাই ছবি বনাব বিচাৰি আছিলে কিন্তু আমি এতিয়া যৌৱনামনি কৰে যেতিয়া ৰিলিজ হৈছিলে তেতিয়া প্ৰায় এশটা ছবিগৃহ আছিলে অসমত বা যি হওক তাৰপিছত বজাৰখন অকণমান মন্দা আছিলে মাজৰ সময়ত তেতিয়া আমিও ভাবিছোঁ যে নিজৰ পকেটৰ পইচা লগাব কি হ'ব কি নহয় অকণমান চাই লওঁ তাৰপিছৰ পৰা নাই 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 আমি খেল দ্য গেমৰ পিছত আকৌ বনাম বনাম কৈ আছিলে এতিয়া আকৌ কৈছে যৌৱনামনি কৰে টু একদম দেউতাই বনাবই কাৰো কথা নুশুনে আমি আমাৰো ভালে লাগিছে আজি তাৰ ফাৰ্ষ্ট ড্ৰাফ্ট চিত্ৰনাট্যখনৰ প্ৰথম ড্ৰাফ্টটোৰ আজি মাৰ চৰণত পূজা দিয়া হ'ল অভিনন্দন জনাইছোঁ সেয়াও অভিনন্দন জনাইছোঁ আৰু বৰষা বাই সুন্দৰকৈ কথাখিনি ক'লে পূজাখনৰ গৰিমাৰ কথা কৈছে আৰু এনেকৈ 98 বছৰৰ পাছত 99 আৰু 100 বছৰ ধুমধামেৰে 100 বছৰ সেই পূজালৈ আহক সকলো ভালে থাকক আমিও কামনা কৰিছোঁ নিউজ এটেন আপোনাৰ পিছতে আকৌ এবাৰ অভিনন্দন জনাইছোঁ আটাইকে এনেকৈ সুন্দৰকৈ আগবাঢ়ি যাওক আৰু এনেকৈ আমি পূজা দেখুৱাই গৈছোঁ নিউজ এটেনৰ দৰ্শকক নাগাৰা নামৰ মাজলৈ আমি গৈছোঁ নাগাৰা নামো আপোনালোকক দেখুৱাই গৈছোঁ লগতে দৰ্শকসকল আছে তেওঁলোকৰ সৈতেও দুই এগৰাকীৰ সৈতে হয়